Hello everyone. আশা কৰো সকলোৰে ভাল কিন্তু ঘৰত হুমাই থাকি বহুত আমনি লাগিছে নহয়নে obviously লাগিব কাৰণ এনেদৰে আবদ্ধ হৈ থকা আমাৰ প্ৰায় এমাহৰ ওপৰ হ'ল কিন্তু উপায় নাই আৰু কিছুদিন আমি ধৈৰ্য ধৰিবই লাগিব আমাৰ নিজৰ কাৰণে আমাৰ সোসাইটিখনৰ কাৰণে লগতে সমগ্ৰ বিশ্বৰ কাৰণে আনহাতে এই সময়খিনিত সকলো পেৰেন্টছৰে সাগে এটাই কমন সমস্যা যে লৰাছলি কেইটাক কেনেকৈ ঘৰত বিজি কৰি ৰাখিব পাৰি ইয়াৰ কাৰণে তেওঁলোকে ডেইলি নতুন আইডিয়াজ উলিয়াবলগীয়া হয় তেওঁলোকক বিজি কৰি ৰাখিবৰ কাৰণে আৰু যেহেতু বেছ কিছুদিনলৈ স্কুলসমূহ খোলাৰ অপচন নাই গতিকে এডুকেশ্যনৰ ক্ষেত্ৰতো লৰাছলিসমূহ পিছপৰি থাকিবলগীয়া হৈছে আৰু এই সকলোবোৰ দেখি মই ভাবিলো যে মই কিবা এটা ভিডিও বনাও যেটো লৰাছলিবিলাকৰ কাৰণে ফান লগতে এডুকেটিভ হয় আমাৰ কিচেনতে এনেকুৱা বহুত বস্তু আছে যিবোৰ সহজতে গজাই মেলি ল'ব পাৰি আৰু কিছুমান বস্তুটো এসপ্তাহৰ ভিতৰতে খাব পৰাকৈ ডাঙৰ হৈ যায় গতিকে আজি মই আপোনালোকৰ লগত তেনেকুৱা 4টা আইডিয়া শেয়াৰ কৰিম স্পেশালি কিডছৰ কাৰণে যিকেইটা এপ্লাই কৰি তেওঁলোক এক্সাইটেড হোৱাৰ লগতে গাৰ্ডেনিঙৰ বেসিক কথাখিনিও শিকিব পাৰিব যেনে গুটিৰ পৰা গজালি কেনেকৈ ওলায় তাৰ পিছত এডাল গছ কেনেকৈ হয় ইয়াৰ বাবে কি বস্তুৰ প্ৰয়োজন গছ এডাল ডাঙৰ হ'বৰ কাৰণে সানলাইট আৰু পানীৰ প্ৰয়োজন কিমান এই সকলোখিনি কথা তেওঁলোকে প্ৰ্যাকটিক্যালি ভালদৰে শিকিব পাৰিব গতিকে আহকচোন ষ্টাৰ্ট কৰোঁ মই ইয়াত প্ৰথমে লৈছো ধনিয়াৰ গুটি অৰ্থাৎ গোটা ধনিয়া ধনিয়াই হওক বা মেথিয়ে হওক বা বুটমাহে হওক এই সকলোবোৰ বস্তু আমাৰ কিচেনত থাকে গতিকে উলাই গৈ অনাৰো কোনো প্ৰয়োজন নাই এডাল বেলনামাৰীৰ সহায়েৰে ধনিয়াখিনি এনেদৰে পিছি ল'ব লাগিব যাতে হেখিনি দুফাল হৈ যায় এনেদৰে দুফাল কৰি ল'লে আসলতে গুটিখিনি সোনকালে জাৰ্মিনেট হয় ধনিয়াখিনি এতিয়া এৰাতিৰ কাৰণে তিয়াই থব লাগিব এয়া হৈছে মেথিখিনিও এৰাতিৰ কাৰণে তিয়াই থব লাগিব আৰু এয়া লৈছো বুটমাহখিনিও হে একেদৰে এৰাতিৰ কাৰণে তিয়াই থব লাগিব আৰু এয়া হৈছে সৰিয়হ তিওৱাৰ পিছে কোনো প্ৰয়োজন নাই গতিকে কিচেনতে থকা এই 4বিধ বস্তু আমি ললো এতিয়া বেলেগকৈ হেখিনি গ্ৰো কৰিবলৈ চেষ্টা কৰিম এতিয়া মই কেইটামান ইউজড কন্টেইনাৰ লৈছো আৰু তাত এনেদৰে তলফালে হোল কৰি লৈছো হোল কৰাটো এই কাৰণে দৰকাৰ যে এক্সেস পানীখিনি হেফালদি হৰকি ওলাই যাব পাৰে নহলে পানী যদি বেছি হয় হিপাবোৰ গেলি যোৱাৰ চান্স থাকে এই ফুটা কেইটা যিকোনো টান বস্তু নাইবা হিলেৰে ঢাকি ল'ব লাগে যাতে পানীৰ লগতে মাটিবোৰো হৰকি ওলাই না যায় এতিয়া কন্টেইনাৰ কেইটাত অলমোস্ট আধালৈকে মাটি ভৰাই ল'ব লাগিব আৰু ৰাতিয়ে তিয়াই থোৱা গুটিবোৰ এনেদৰে হিচি যাব লাগিব আৰু গুটিবোৰ ভালদৰে ঢাক খাই যোৱাকে মাটিৰে এনেদৰে ফিল কৰি দিব লাগে এইখিনি হৈছে গোটেই ৰাতি তিয়াই থোৱা মেথিখিনি গোটেইখিনি কমপ্লিট হোৱাৰ পিছত টাববোৰত ভালদৰে পানী দিব লাগিব যাতে তললৈকে মাটিখিনি তিতি যায় পানী বেছি হলেও কোনো দিগদাৰি নাই কাৰণ এক্সেস পানীখিনি তলৰ ফুটাবিলাকে দি হৰকি যাব
টাবকেইটাত মই এনেকুৱা ধৰণৰ ফ্লেগ ইউজ কৰিছোঁ আৰু এনেদৰে নামবোৰ লিখি দিছোঁ চিডছবিলাকৰ নাম কাৰণ যেহেতু এই এক্টিভিটিটো সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে গতিকে এনে ধৰণৰ লেভেল ইউজ কৰি টাববিলাকত লগাই দিলে তেওঁলোকে গম পাব যে কোনবোৰ চিডছৰ পৰা কেনে ধৰণৰ গছ গজে পাতবোৰ দেখিবলৈ কেনেকুৱা হয় আৰু গ্ৰ' হওঁতে কিমান টাইম লাগে এনে ধৰণৰ কথাবোৰ চিডছবোৰ জাৰ্মিনেট হ'বলৈ ৰ'দৰো প্ৰয়োজন হয় গতিকে মন কৰিব যে দিনটোৰ ভিতৰত এঘণ্টামানৰ কাৰণে হ'লেও টাববোৰত ৰ'দ পৰে তৃতীয় দিনাৰ পৰাই গোটেইখিনি অলপ অলপকৈ গজিবলৈ আৰম্ভ কৰিছে মেথি আৰু সৰিয়হৰ তুলনাত বুট মাহৰ গ্ৰোথ স্লো ইফালে ধনিয়াৰ কোনো কেটকুটেই নাই প্ৰায় ৮ দিনৰ ভিতৰতে গছবোৰ বৰ সুন্দৰকৈ ডাঙৰ হৈছে দেখিছেনে আৰু এতিয়া যিহেতু বতৰ সেমেকা গছবোৰ সোনকালে বাঢ়েও এই সময়তে এই সৰু সৰু পাতবোৰ ছিঙি আনি চেলাডৰ লগত মিক্স কৰি খাই দিব পাৰে কাৰণ এনে ধৰণৰ ইয়াং লিভছবিলাকত নিউট্ৰিচনেল কণ্টেণ্ট বহুত বেছি থাকে আনহাতে ধনিয়াৰ গ্ৰোথ পিছে বহুত শ্ল' ইয়াৰ মেইন কাৰণ এই যে ধনিয়া গুটিৰ বাকলিটো অলপ টান গতিকে টান বাকলি ফালি গজালি ওলাই আহিবলৈ কিছু সময়ৰ প্ৰয়োজন হয় 15-20 দিনমানৰ ভিতৰতে পিছে এইখিনি ভালদৰে গজি উঠিব গতিকে এয়া আছিল মোৰ আজিৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবচোন আপোনালোকেও ট্ৰাই কৰিব ঘৰতে ল'ৰা ছোৱালীকেইটাক লগত লৈ তাহাঁতে ফূৰ্তিটো পাবই লগতে কিছু কথা শিকিবও পাৰিব আৰু সিহঁতে গোটেইখিনি নিজে কৰি উঠি যেতিয়া দেখিব যে গছ গজি উঠিছে তেতিয়া এক্সাইটেড হোৱাৰ লগতে মনত এটা সেন্স অফ এচিভমেন্ট ক্ৰিয়েট হ'ব যিটো তাহাঁতৰ কাৰণে বহুত ডাঙৰ কথা আৰু মোৰ এই চেনেল নেচাৰ এণ্ড ইউক যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ তেতিয়াহে চেনেলটো গ্ৰ' হোৱাত সুবিধা হয় লগতে বেল আইকনটো প্ৰেছ কৰি দিলে মোৰ লেটেষ্ট ভিডিঅ' আপডেটবোৰ পাই থাকিব এণ্ড অফ কোৰ্ছ লাইক এণ্ড শ্বেয়াৰ মাই ভিডিঅ' আৰু ভিডিঅ'টো শেষলৈ ইমান ধৈৰ্যৰে চোৱাৰ বাবে বহুত ধন্যবাদ